আকৌ হত্যাকাণ্ড, চালকৰ আক্ৰমণত নিহত চালক, গুৱাহাটী মহানগৰীত পুনৰ আন এক হত্যাকাণ্ড, বন্ধুৱে কৰিলে বন্ধুক হত্যা। স্মার্ট সিটি বুলি কৈ থকা গুৱাহাটী মহানগৰীত পুনৰ সংঘটিত হল আন এক নৃশংস হত্যাকাণ্ড, চালক বন্ধুৰ হাততে প্ৰাণ গল বন্ধুৰ। এতিয়া যে মৃত্যু সহজ হৈ পৰিছে এইখন অসমত, বিশেষকৈ গুৱাহাটী মহানগৰীত প্ৰতিদিনে সংঘটিত হৈ আছে এনে বহু ঘটনা। প্ৰতিদিনে বাতৰিৰ শিৰোনাম দখল কৰি আছে হত্যা, অপহৰণ, ডকাইতি, আত্মহত্যাকে ধৰি বিভিন্ন অপৰাধজনিত ঘটনাই। এইখন মহানগৰীতে নিৰ্যাতনৰ বলি হ'ব লগা হৈছে সাধাৰণ নাৰী। হত্যা, চুৰ, ডকাইতি এইবোৰ এতিয়া তেনেই সহজ হৈ পৰিছে গুৱাহাটী মহানগৰীত। আৰক্ষীৰ ব্যৰ্থতা উদঙাই আৰক্ষীৰ সন্মুখতে চুৰে কৰিছে চুৰ, অপহৰণকাৰীয়ে কৰিছে অপহৰণ। এতিয়া এইখন মহানগৰীত বন্ধুৱেই কাল হৈছে বন্ধুৰ, বন্ধুৰ হাততে প্ৰাণ গৈছে বন্ধুৰ। পুনৰ এনে এক ঘটনাই পুনৰাবৃত্তি হ'ল মহানগৰীৰ উদাল বাক্ৰাত। শিৱৰাত্ৰিৰ দিনা এক চাঞ্চল্যকৰ হত্যাকাণ্ডই জোকাৰি গ'ল সমগ্ৰ গুৱাহাটী মহানগৰীক। শিৱৰাত্ৰিৰ নিশা উদাল বাক্ৰাত সংঘটিত হত্যাকাণ্ডৰ ঘটনাই সমগ্ৰ অঞ্চলটোত চেপা উত্তেজনা বিৰাজ কৰিছে। ই ৰিক্সা আৰু টেম্পো চালকৰ মাজত হোৱা সাধাৰণ মাৰপিটৰ ঘটনাই পৰৱৰ্তী সময়ত ভয়ংকৰ ৰূপ ধাৰণ কৰে। ইয়াৰ পৰিণতিস্বৰূপে এজন চালক নিহত হয়। মই ৰাতি 12টা বজাত মই ফোন কৰিছোঁ, সুধি পেলাই মই গাড়ীটো লৈ পেলাই মই ৰৈভক ক'লো এনেকৈ তাত দাদা বোলে এক্সিডেণ্ট হৈছে, ওলাচোন চাওঁ। লগে মই ওলাই আহিলোঁ, ওলাই অহাৰ পিছত ইয়াত গ'লো হাত মাতি গ'লো, তাতে মই গম পালোঁ যে নাই এক্সিডেণ্টটো অহা নাই, কিবা মাৰপিট হৈছে, মাৰামাৰি কৰিছে, মাৰপিট কৰি পেলাই বা ৰাইজে ইয়াতে লৈ আহিছে হাত মাতি গ'লো, ইয়াত তেখেতে ডেড হৈছে। কি নাম তেখেতৰ? ৰোহিত সুন্দৰ। কি চলালে? পিলপিলি চলাই, মানে ই ৰিক্সা চলাই। নৱৰয় নামৰ টেম্পু চালকজনে মহম্মদ ৰহিজুদ্দিন নামৰ ই ৰিক্সা চালকজনক নৃশংসভাৱে হত্যা কৰে। একেলগে কাম কৰিছিল দুয়ো। টেম্পু চালক নৱৰয়ে ই ৰিক্সা চালক মহম্মদ ৰহিজুদ্দিনক শিলেৰে ওপৰ পৰি প্ৰহাৰ কৰাত লোকজনৰ থিতাতে মৃত্যু হয়। এই ঘটনা সংক্ৰান্তত ফটাশিল আৰক্ষীয়ে নিশা টেম্পু চালক নৱৰয়ক গ্ৰেপ্তাৰ কৰিছে। পিছে প্ৰশ্ন উত্থাপন হয় যে কিয় এইদৰে হত্যা কৰিবলৈ কুণ্ঠা বোধ নকৰা হৈছে হত্যাকাৰীয়ে, হত্যাকাণ্ড কিয় ইমান সহজ হিচাপে লৈছে হত্যাকাৰীয়ে, আৰক্ষীৰ গুলিত অপৰাধী নিহত হোৱাৰ পাছতো কিয় ভয় নাই অপৰাধীৰ।